মৰিনী সমষ্টিৰ ভূঞাট গাঁৱত জাজী নদীৰ ভয়াৱহ গঁৰাখহনীয়াই কবলত পৰিছে আৰু যাৰ ফলত এই যিটো ভূঞা হাত আদৰ্শৰ মূল পথ সেই পথটোৰ প্ৰতি আচলতে বিপদৰ আশংকা কৰিছে বা অখনি সংকেত কঢ়িয়াই আনিছে আৰু তাৰ লগতে যিফালে ভূঞা হাত গাঁও আছে এই গাঁৱৰ প্ৰতিও কিন্তু এতিয়া ভাবুকি সৃষ্টি কৰিছে জাজী নদীৰ গঁৰাখহনীয়াই আৰু এই স্থানীয় লোকসকল আছে তেওঁলোক বৰ্তমান শংকিত হৈ পৰিছে যিধৰণে আচলতে এই জাজি নদীৰ যি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে গঁৰাখহনীয়াই তাৰ কাৰণে তেওঁলোকে আচলতে শংকা প্ৰকাশ কৰিছে যে কোন মুহূৰ্তত তেওঁলোকৰ ঘৰ বাৰী এনেদৰে নদীৰ ক'ত যাহ যাব তেওঁলোকে শংকা প্ৰকাশ কৰিছে বাইদেউ আচলতে কেনেকুৱা ধৰণৰ বস্তা সৃষ্টি হৈছে আপোনালোকে কওকচোন যিটো গঁয়াখনীয়া হৈছে খুব ভয়ংকৰ ৰূপ লৈছে কি ক'ব গঁয়াখনীয়াৰ ফলত প্ৰধানতঃ আমাৰ যোগাযোগ একেবাৰে বিচ্ছিন্ন হ'ব কাৰণ আমাৰ একমাত্ৰ পথ সেইটোৱেই এইটো পথে যদি আমি স্কুলৰ পৰা যোৱা বা কামলৈ যোৱা বিভিন্ন শিতানত যদি আমি অহা যোৱা কৰিবলৈ আমাৰ যাতায়াত বিচ্ছিন্ন হয় তেতিয়া আমাৰ কি অৱস্থা হ'ব আমাৰতো বেলেগ পথ নাই এইটো পথে আমি সকলো যোৱা হয় গতিকে এই প্ৰথম বানতে আমাৰ এইটো পৰিস্থিতি হৈছে আৰুতো আহিন মাহলৈকে বিভিন্ন আৰু বানপানী হোৱাৰ সম্ভাৱনা আছে তেতিয়াতো আমাৰ একেবাৰে একেবাৰে যোগাযোগ ইমান বছৰৰ পৰা এইবাৰখনে চলি আছে কিন্তু প্ৰায় পোন্ধৰ বছৰমানৰ পৰা হৈ আছে আমি আগতো এবাৰ অৱগত কৰিছোঁ তেতিয়া আমাক ক'লে যে জিঅ' বেগ দি আপোনালোকৰ এইটো প্ৰটেকশ্যন কৰি দিয়া হ'ব কিন্তু আজি পৰ্যন্ত আমাৰ কোনো জিঅ' বেগৰ নাম্বাৰত আমি দেখাই নাপালোঁ বৰঞ্চ আমাৰ এইভাগে হৈ থাকিলে আৰু বেছিদিন নাই আমাৰ যাতায়ত একেবাৰে যোগাযোগ বিচাৰি মই প্ৰথমে দৃশ্য দেখুৱাবলৈ বিচাৰিছোঁ চাওক আচলতে পথটোৰ পৰা মাত্ৰ কেইফুটমান আঁতৰত জাজি নহয় আৰু যিকোনো মুহূৰ্ততে এইডোখৰত যদি জেগা খহিবলৈ হয় তেতিয়াহ'লে কিন্তু এই পথটোৰ প্ৰতি ভাবুকিৰ সৃষ্টি হ'ব আৰু পথৰ ভাবুকিৰ লগে লগে কিন্তু এইফালে যি গাঁও আছে ভূঞাঘাট গাঁও আছে গাঁৱৰ কিন্তু মাটি বাৰী এই নদীৰ বুকুত যা যাব মই মহিলা আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম আপোনালোকৰ কেনেকুৱা শংকিত হৈ পৰিছে ভয় লাগে ভয় লাগে ভয় লাগে কাৰণ আমাৰ যিটো মানে পথ এই পথটোক লৈ আমাৰ প্ৰত্যেকৰ এটা সমস্যা হৈছে আৰু সমস্যাটো হৈছে কেনেকৈ আমাৰ ইয়াত বালি তোলে আৰু বালি তোলে মেচিন দিয়ে মেচিন দি বালি তোলে আৰু বালি অনা নিয়া কৰোঁতে কৰোঁতে পানীটো ঢালটো যেনি তেনি লৈ লৈছে লৈ খুন্দা মাৰেহি এই সিপাৰে তুলি এইপাৰে খুন্দা মাৰে মাৰিলে আমাৰ বালিটো মানে মাটিটো বেছিকৈ খহিবলৈ ধৰিছে আগত ইমান বেছি খহা নাছিলে এতিয়া এই পাঁচ ছবছৰমানৰ পৰা বেছিকৈ খহিবলৈ ধৰিছে আৰু দুই তিনি বছৰত হয়তো এইটো ৰাস্তা শেষেই হৈ থাকিব এইবাৰ বালিৰ যিটো খনন আচলতে যিটো বালি খননৰ মানে কোনো নীতি নিয়ম নথকাকৈ তেওঁলোকে খনাৰ খন এনেকুৱা হৈছে বুলি ভাবিছোঁ অঁ সেইটোৱে ভাবিছোঁ কাৰণ কি ফৰেষ্টৰ আহে ফৰেষ্টৰ আহে আহি লৈ গুচি যায় কিন্তু ফৰেষ্টৰ অকল ফটোহে মাৰে ফটো মাৰিজে তাৰ কিন্তু প্ৰটেকশ্যন কোনো একো নিদিয়ে আৰু কোনো বালিমহলদাৰ পুলিচলৈ যোৱা দেখা নাই মেচিন এটা মেচিন আছে সেই মেচিনে অনা নিয়া তাৰমানে অকল বালি ৰাস্তাত তুলিব বা হেৰিয়াত তুলিব তাৰপিছত খাচা তুলিব নে হাচাত বালি ভৰ্তি কৰিব অকল এইটো ৰাস্তা গাড়ী অহা যোৱা কৰি এইটো কপাইছে আচলতে মোৰ ধাৰণা ৰাস্তাটো কপোৱাৰ কাৰণে আচলতে নৈ হেৰি পাইছে বহি গুচি গৈছে কি ক'ব কি ক'ব এই এইটো মানে যেতিয়া বালিটো অহা যোৱা গাড়ী অহা যোৱা কৰে নহয় তেতিয়া মানে ৰাস্তাটো কঁপি যায় এইটো চাইডে যেতিয়া খান্দিব নহয় নদীটো দ হৈ গুচি যায় গুচি যোৱাৰ পাছতে তাৰপাছত গাড়ীয়ে হেৰি ডাঙৰ গাড়ীয়ে বালিটো লৈ যায় লৈ যোৱাৰ পাছতে ৰাস্তাটো ফাটি যায় ফাটি যোৱা মাত্ৰ আকৌ গৰাটো বহি যায় এতিয়া মাত্ৰ মেইন ৰাস্তাৰ পৰা দুফুট আঁতৰতে গৰা কেইদিনমান পাছতে এই ৰাস্তা নিশ্চয়কৈ অতিকৈ গুৰুত্বৰ অভিযোগ উত্থাপন হৈছে আৰু আপোনালোকে শুনিছে যে স্থানীয় লোকে এটা অভিযোগ উত্থাপন কৰিছে যে যধে মধে জাজি নদীত জধেমধে বালি খননৰ ফলত এই যি গয়াখনীয়া ব্যাপক ৰূপ লোৱা তেওঁলোকে অভিযোগ উত্থাপন কৰিছে আৰু যদি এইটো গতিত থাকে বা এই যদি এতিয়া যদি প্ৰতিৰোধ ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে কিন্তু এই পথ আৰু এই যি ভূঞা হাত গাঁও কিন্তু জাজী নদী বুকুত যা যাব